মানে কথাটো এনেকুৱা আজি 3 দিন ধৰি মঙলত এটা ঘোং ওলাইছে তো ঘোংটো ওলাইছিল আজি 3 দিন হ'ল আজি হ'ল ৰবিবাৰ শুকুৰবাৰে ওলাইছিল শুকুৰবাৰে ৰাতিপুৱাই দেখা পাইছিল মানুহে কালিও দেখা পালে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ পুলিচ গোটেইবিলাক লাগি আছে কালিও ধৰিব নোৱাৰিলে আজিও এতিয়ালৈকে পৰা নাই মই আহিছোঁ ড্ৰোনখন অকণমান উৰাই চাম তাকে আপোনালোকক দেখুৱাই যাম ভিডিঅ'টো চাই থাকিব কিন্তু তাৰ আগত আপুনি যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত ওলোৱা বেল আইকনটোলৈ গৈ অল নটিফিকেশ্যন অন কৰি থৈ দিয়ক এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব আৰু আজি বোলে এইখিনিতে দেখা পাইছিল ৰাতিপুৱা মানুহখিনি এই সিফালৰ পৰা দৌৰি আহি ইফালে সোমাইছিল বোলে তাৰপিছত আৰু দেখা নাই কিন্তু ফৰেষ্টৰ মানুহখিনিয়ে মোক ইয়াতে চাব দিছিল চাই যাবচোন আপোনালোকেও দেখা পায় নেকি ঘোং বিচাৰি বিচাৰি আমি হাইৰাণ তাতে আছিল বুলি কৈছে মই ড্ৰোনেদি অকণমান দেখুৱালোঁ আপোনালোকক আৰু ইফালে এতিয়া নদী এটা আছে লগতে নদী দি সিফালে এখন ফৰেষ্টৰ নিচিনা আছে তাতেহে গৈছে নেকি ঠিক নাই পানী পাৰ হোৱা বাৰু ইমান সহজ নহয় পানী বেছি আছে নদীত কিন্তু সি ইফালে ক'ৰবাত লগাই আজি বোলে ৰাতিপুৱা এডাল গছৰ ওপৰত দেখা পাইছিল মই দেখাই আছোঁ ৰ'ব গছডাল আপোনালোকক ৰাতিপুৱা এই গছডালত উঠি আছিল বোলে ইয়াতে এজন মানুহে দেখা পাইছিল এই গছডালৰ এইখিনিতে দেখা পোৱাৰ পিছত চিঞৰ বাখৰ কৰোঁতে সি এনেকৈ নামি আহি এই আচুৰ চাওক এইবিলাক আচুৰ সি ওপৰত উঠি যায় সেইবিলাক আঠা ওলাই আছে গছডালৰ আৰু সি এনেকৈ গুচি গৈছিল সিফালে গুচি যোৱা বুলি কৈছিল আমি ড্ৰোনেদি সেইফালে চালোঁ গোটেই নাই কিবা হয় এই বাছত যে ক'লোঁ বাছত সোমাই তাৰ পৰা ক'ত গ'ল কি কথা পতা গম নাপাওঁ ৰাতিপুৱাই দেখা পাইছিল নেকি ৰাতিপুৱা নহয় এই মোটামুটি 11:30 12টামান বাজিছে তেতিয়া বেছি সময় অহা নাই পানী ৰাতিপুৱা এটা থকা নাই সিফালৰ পৰা ক'ৰবাত ইফালে আহিলে এই মোটামুটি 11:30 এনেকুৱা দেখা পাইছে তাৰপিছত লগালগ খবৰ দিছে আৰু ইয়াতে আহি আৰু নাপালোঁ এতিয়া ইয়াক আচৰিছে আৰু কামুৰিছে না আচৰি দিছে কেইটা চিলাই পৰিছে ভৰিতহে আৰুতো নাই কেনেকৈ দেখা পাইছা তুমি প্ৰথমতে ক'ৰ পৰা আহিছে খচাটো পৰি তাৰপিছত লাৰা যাই কিনে সি তাৰমানে গাত উদ্যোগ খুজিছিল মই ঠেকা মাৰি দিছোঁ ঠেলি দিছা দিওঁতে সিও বসছি মই বসছোঁ তাৰপিছত মই ঘৰত আহিছোঁ তাৰপিছত আইতাক মাতছোঁ তাৰপিছত আইতাক ইনকে এনে আছোঁ তাৰপিছত হস্পিটেলত লৈ গৈছে আৰু
ঘোংটো বাৰু আজিও বিচাৰি পোৱা নগ'ল, কাইলৈ বা কি হয় কোনে জানে। মানুহবিলাক ভালকৈ থাকিব লাগিব, সাৱধানে থাকিব লাগিব আৰু